ব্যথ করি রাম দ্বারা দ্বারা হন্তে বিবাহ সাহিতে ও আকি হইয়া কৃষ্ণ রাম হে রাম আতি কৌতূহলে চতুরঙ্গ দলে ও জীৱক নাহি উপম হে রাম হেমবতা শুনি ভীষ্মক ৰাজাৰ ও মহাৰঙ্গ ভৈৰাম হে ৰাম সমদলে সাজি আগবাঢ়িবাক ও চলি গজাতে তীৰ্থন হে ৰাম কুল বিদ্যগণ লগতে লৰিল ও হাতে ফল ফুল ধৰি নকভত যত চলিল সমস্ত ও ৰাজক চৌপাশে বেৰি হে ৰাম ৰাজক চৌপাশে বেৰি হে ৰাম অসংখ্ৰমী দংগ দুন্দুবি বজৰে ও পাৱে আতি চাপ ধুল বিপ্লৱনে চানি কৰি বেদ ধ্বনি ও নুশুনিয় মাত ভুল হে ৰাম ভীষ্ম কণিপতি ৰাম মাধৱ ও আগবাঢ়ি বা পৰ্যন্ত নগৰৰ যত আছে নৰ নাৰী ও নিৰন্তৰে শুনিলন্ত হে ৰাম কৈলোক মোহন ৰাম নাৰায়ণ ও আকি ভৈল দুয়ো ভাই লৰি পৰে নৰ নাৰী ও আনন্দৰ সীমা নাই হে ৰাম কেহ পাৰজাক যান কৈল ওলাগ ও পেঁচা মাথা ফুল ভাই আশা মিঠা সাজি ও দেখো বয়াজি ৰাম কৃষ্ণ যদুৰায় শ্বশুৰ ঘূৰায় জমায় মমায় ও তনয় ভিনি কিচলা জানতে আশা লৰি ও দেখো নেত্ৰ ভৰি ও আসন্ত ৰাম গোপাল হে ৰাম নাৰী গণে আতি মাতে ডাক চাৰি ও জানতে আশা আই বাই হে ৰাম সাধু সখী পেখী তেনে আশা বখী ও দেখা গয়া যদুৰায় পতিনী মিতিনী ননদ বহিনী ও মাতে অতি দেৰি পাৰি হে ৰাম আশা ঘূৰি মানি ও দেখো গয়া আমি ও ৰথে যন্ত ৰাম হৰি হে ৰাম চিৰকাল শুনি আছো তান গুণ ও তোলোক নাই উপম সম্পদ নয়ন কমল বদন ও দেখো গয়া কৃষ্ণ ৰাম হে ৰাম নন্দেৰ নন্দন কমল বদন শুনি আছো যেন থান কিনো আজি ভাগ্য মিলিল আমাৰ ও দেখি বহু বিদ্যমান হে ৰাম এই বুলি বুলি লৰা লৰি অকলে হবে নৰ নাৰী হে ৰাম কৃষ্ণ কচাইতে চিত্ত উল্লাসিত অচলে ঘৰ বাৰী এৰি হে ৰাম একো সুন্দৰী ৰূপে বিদ্যা ধৰি অপতিত মেলা সলা দলে